বর্তমান আমি উপস্থিত আছো শান্তিপুর স্লুইস গেট সার্বজনীন দুর্গা পূজাস্থলীত আর মূর পিছনে দেখাইছো এটা তেওঁলোকে থিম সাজু করেছে ইয়াত আমার গোলকীয় উষ্ণতার থিমটো গোলকীয় উষ্ণতার থিমটো তেওঁলোকে ইয়াত দেখাইছে আর কৈছে যে এদিন পৃথিবীখন এনে ধরনের শুকাই যাব ইয়াত গছ বনবোৰ দেখাইছো আমি একেবারে শুকাই গৈছে গৈ আর এটা গুরুত্বপূর্ণ থিম তেওঁলোকে গ্রহণ করেছে এবার আর সেই থিমটোর জড়িয়তে দুর্গা পূজাত সকলকে অল্প জাগ্রত করবলে চেষ্টা করেছে যে আমি যদি এতিয়াই সজাগ নহও তেনহলে আগন্তুক দিনবোৰ আমার বাবে ভয়াবহ হব তেনেধরণের একটা থিমেরে তেওঁলোকে ইয়াত দুর্গা পূজা আয়োজন করেছে আর সিফালে লেজার শোরও আয়োজন করা হয়েছে আর বহু লোকের সমাগম হয়েছে পূবালি আর মই আছো পূবালি স্বাভাবিকতে ভাল লাগিছে আপনার ইয়াত আহি স্যার ভাল লাগিছে প্রাঞ্জল ইমান এটা সুকিয়া থিম লৈ এই পূজা মণ্ডপখন নির্মাণ করা হয়েছে সঁচাকৈ ভাল লাগিছে বহুত লোকের সমাগম হয়েছে আমি কোনো কোনো লোকের মন্তব্য লবলৈ চেষ্টা করি বাইদেউ আপনি কোরপরা আহিছে আমি নবগ্রহ পৰা কেনেকুৱা লাগিছে এখন পূজা ভালে লাগিছে আৰু কত কত চালে পূজা না আমি ইয়াতে আহিছো ইয়াতে আহিছে আৰু কি ললে পূজা এইবার এটাই সুজাল লৈছো মেখলা চাদাল লৈছো ঠিক আছে আপোনাক পূজাৰ শুভেচ্ছা জনাইছো থ্যাংক ইউ আৰু ইয়া সকলো আহিছে আমি আপোনাৰবাৰ দেখাবলৈ চেষ্টা কৰিছো এই পূজা মণ্ডপটো খুব ধুনীয়াকৈ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে পূজা মণ্ডপটো আৰু প্ৰাঞ্জলে কৈছে ইতিমধ্যে যে সকলোকে আচলতে সজাগ কৰিবলৈ চেষ্টা কৰিছে এই পূজা কমিটিখনে যে গোলকীয় উষ্ণতা আমাৰ বাবে কিমান ভয়াবহ হ'ব পাৰে সেয়া দেখুৱাবলৈ চেষ্টা কৰিছে আৰু প্ৰাঞ্জল যিহেতুকে লেজাৰ শ্ব' আছে তাতে দেখুৱাই আছে লেজাৰ শ্ব' খুব সুন্দৰকৈ দেখুওৱা হৈছে আমি লেজাৰ শ্ব'টো দেখুৱাবলৈ চেষ্টা কৰিম নহয় জানো প্ৰাঞ্জল নিশ্চয় লেজাৰ শ্ব' দেখুৱাম তাৰ পূৰ্বে আমি অলপ আমাৰ প্ৰতিভাক দেখুৱালোঁ কাৰণ আধ্যাত্মিকতা মূল কথা দুৰ্গা পূজা মানে আধ্যাত্মিকতা আৰু এইবাৰ জয়ন্ত আপুনি মন কৰিব প্ৰতিখন পূজাস্থলীয়ে আধ্যাত্মিকতাৰ ওপৰত গুৰুত্ব দিছে জাক জমকীয়া পৰিৱেশ অলপ কিছু পৰিমাণে যেন পৰিহাৰ কৰিছে সেইটো আমি অনুমান কৰিছোঁ জাক জমকতাতকৈ আধ্যাত্মিকতাক গুৰুত্ব দি তেওঁলোকে দুৰ্গা পূজা আয়োজন কৰিছে এইফালে সকলোৱে প্ৰস্থান কৰি আছে আৰু প্ৰস্থানৰ এই দুৱাৰমুখতে আমি আপোনালোকক দেখুৱাইছোঁ এইসকল ভক্ত এজন এজনকৈ আহিছে নিজৰ পৰিয়ালৰ লোকসকললৈ কিছু পৰিমাণে মই দেৱীৰ প্ৰতিমা আপোনালোকক দেখুৱাব বিচাৰিছোঁ ইয়াত অলপ ব্যতিক্ৰমী ৰূপত দেৱীৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু বহু সংখ্যক ভক্ত পূজা উপভোগ কৰিছে কেনেকুৱা লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে আপোনাৰ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে আমি প্ৰতিমা এবাৰ দেখুৱাবলৈ অনুৰোধ কৰিছো আমাৰ সতীৰ্থক ইয়াত প্ৰতিমাৰ এই বিশেষত্ব আপোনালোকে এবাৰ মন কৰক তেওঁলোকে পৰিৱেশ অনুকূলভাৱে গোটেইখিনি প্ৰতিমা নিৰ্মাণত বা মণ্ডপ নিৰ্মাণত গুৰুত্ব দিয়া পৰিলক্ষিত হৈছে আৰু প্ৰতিটো দিশ তেওঁলোকে বিশেষভাৱে চাইছে আৰু ইয়াত পুৰোহিত আছে পুৰোহিতে বিশেষভাৱে পূজা পাঠ কৰি আছে আৰু ইয়াত যিসকল স্বেচ্ছাসেৱকসকলেও নিয়াৰিকৈ সকলো কাম পৰিচালনা কৰি আছে ক'ৰ পৰা আহিছে আপুনি কাহিলিপাৰা কাহিলিপাৰা কেইখন পূজা চলে এতিয়ালৈকে সাত আঠ পূজা দেখিলে আপুনি এই মতলব আঠ নম্বৰ ইয়াৰ ন নম্বৰ হে ব্যতিক্ৰম দেখা পাইছে ধন্যবাদ আমি লেজাৰ শ্ব' দেখুৱাম সোঁফালে লেজাৰ শ্ব' হৈ আছে সেই লেজাৰ শ্ব' লৈ আমি আমাৰ সন্মানীয় দৰ্শকসকলক লৈ যাব বিচাৰিছো লেজাৰ শ্ব'ৰ এটা পৰিৱেশ যদি মই আমাৰ সতীৰ্থৰ সৈতে দেখুৱাবলৈ চেষ্টা কৰোঁ পূবালিও আছে মোৰ সৈতে আমি একেলগে গৈ লেজাৰ শ্ব' দেখুৱাম আৰু লেজাৰ শ্ব' চাবলৈ বহু সংখ্যক লোকৰ ইয়াত সমাগম হোৱা দেখিবলৈ পোৱা গৈছে আৰু এইসকল ভক্তগণ দৰ্শকসকল বিভিন্ন প্ৰান্তৰ পৰা আহিছে সপ্তমীৰ এয়া আনন্দ সপ্তমীৰ আনন্দ এনেধৰণে আমি দেখিবলৈ পাইছোঁ চেলফি উঠিছে আৰু চেলফিৰ সমাৰোহ ইয়াত দেখিবলৈ পাইছোঁ পূবালি এবাৰ যদি আমাৰ দৰ্শকসকলৰ সৈতে কথা পাতে নিশ্চয় দৰ্শকসকলৰ সৈতে কথা পাতিম বাইদেউ কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে এই পূজা খুব ভাল লাগিছে ক'ত ক'ত চালে পূজা ক'ত চালো আমি চাবিপুল চালো আমি কোনখন পূজা বেছি ভাল লাগিল চবত ভালেই লাগিছে মুনলাইট কালীবাৰী পূজাটো ভাল লাগিছে আৰু আৰু দেখুৱাব বিচাৰিছো ইয়াত মূৰ্তিসমূহ এনেদৰে স্থাপন কৰা হৈছে সম্পূৰ্ণ বৈদ্যুতিক প্ৰক্ৰিয়াৰে এই মূৰ্তিসমূহ ইয়াত দেখুওৱা হৈছে ৰাইজৰ বাবে প্ৰদৰ্শন কৰা হৈছে আৰু আমি আপোনালোকক লৈ যাব বিচাৰিম যিহেতুকে লেজাৰ শ্ব' চলি আছে অলপ আগত লেজাৰ শ্ব' চলি আছে আৰু খুব সুন্দৰকৈ এই লেজাৰ শ্ব' প্ৰদৰ্শনী কৰা হৈছে ইয়াত আৰু লোকাৰণ্য হৈ পৰিছে পূজা মণ্ডপখন লোকাৰণ্য হৈ পৰিছে বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে আনকি বহিৰাজ্যৰ পৰা অহা লোকেৰেও এই পূজা মণ্ডপখন ভৰি পৰিছে প্ৰাঞ্জল লেজাৰ শ্ব' দেখুৱাই আছে আমি অনুৰোধ জনাইছোঁ কেমেৰা পাৰ্চনক লেজাৰ শ্ব' অকণমান দেখুৱাই দিবলৈ এয়া ডাইনছৰ আচলতে লেজাৰ শ্ব'ৰ জৰিয়তে এটা ডাইনছৰ দেখুওৱা হৈছে প্ৰাঞ্জল মানে
আমাৰ পৃথিৱীৰ আৰম্ভণিৰ সময়ছোৱা ইয়াত তুলি ধৰা হৈছে। যিহেতু কৈছোঁ ইতিমধ্যে গোলকীয় উষ্ণতাৰ বিষয়টোক ইয়াত থিম হিচাপে গ্ৰহণ কৰা হৈছে আৰু সেই গোলকীয় উষ্ণতাৰ প্ৰভাৱ কেনেধৰণে মানৱ সমাজত পৰিব পাৰে তাৰো এটা আমি উদ্ভাসিত ৰূপ দেখিবলৈ পাইছোঁ আৰু ইয়াতেই পৃথিৱীৰ কিছু জীৱ জগতৰ চিত্ৰ তুলি ধৰা হৈছে লেজাৰ শ্বৰ জৰিয়তে। এই লেজাৰ শ্ব চাবলৈও বহুলোকে ইয়াত ভিৰ কৰিছে আৰু অলপ ব্যতিক্ৰমী কিছু তেওঁলোকে কাৰ্যপন্থা গ্ৰহণ কৰিছে এই লেজাৰ শ্বৰ জৰিয়তে। আমি ইতিমধ্যে কৈছোঁ শান্তিপুৰ স্লুইচ গেটৰ পূজাৰ বহু নাম আছে, এখন পুৰণি পূজা হয় আৰু বহু দূৰ দূৰণিৰ পৰা ইয়াত লোক আহে এই পূজাভাগ উপভোগ কৰিবলৈ, আজিও ব্যতিক্ৰম হোৱা নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।